Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰোঁ আমাৰ আজিৰ সেশনটো। তো ক্লাছ 7 ৰ চেপ্টাৰ নম্বৰ 5 লাইনছ এণ্ড এংগলছৰ আমি এটা নতুন লেসন আৰম্ভ কৰিম। লেসন নম্বৰ 2 যোনটো হৈছে পেয়াৰ অফ এংগলছ। তো এইটো হ'ব এটা ভিডিঅ' সেশন। ভিডিঅ'টো চাম আৰু আমি ষ্টেপ বাই ষ্টেপ শিকিবলৈ চেষ্টা কৰিম। তো let us begin. Let's say we have two lines over here. Let's call this line right over here line AB. So A and B both sit on this line. And let's say we have this other line over here, and we'll call this line CD. So it goes through point C, and it goes through point D, and it just keeps on going forever. And let's say that these তো আমি কি কৰিম ইয়াতে দুটা লাইন ল'ম। তো প্ৰথম লাইনটো এনেকৈ কৈ লৈছোঁ such that সেই লাইনটো পইণ্ট A আৰু পইণ্ট B ৰে পাছ কৰে। তো এইটো হৈ গ'ল আমাৰ লাইন AB। তো এইটো পইণ্ট B আৰু পইণ্ট A ৰে পাছ কৰে। আমি দুটা সাইডতে আমি ইয়াতে এৰো সাইনটো দিছোঁ, তাৰমানে এইটো হৈছে এটা লাইন যোনটো ইনফাইনাইটলি বহুত ডিৰেকশ্যন গৈ থাকে। ঠিক তেনেকৈ এতিয়া আমি কি কৰিম, নেক্সট এটা লাইন ল'ম আৰু এটা লাইন ল'ম এনেকৈ। তো এই লাইনটো এবাৰ আমি ক'ম যে এই লাইনটো C আৰু D বেলেগ দুটা পইণ্ট হৈছে, পইণ্ট C আৰু পইণ্ট D, এই দুটা পইণ্টেৰে এই লাইনটো পাছ হৈ আছে। lines both sit on the same plane, and in this case the plane is our screen or this little piece of paper that we're looking at right over here, and they never intersect. তো ইয়াতে দুটা কথা আমি চাব লাগিব যে both lines কোনটো লাইন আমি ইয়াতে পাতি আছোঁ AB লিখি পেলাই ইয়াৰ ওপৰত আমি কি কৰিম, ডাবল এণ্ডেড এৰো লগাইলোঁ। এণ্ড সেকেন্ড লাইনটো হৈছে আমাৰ CD, এইটো ডাবল এণ্ডেড এৰো লগাব লাগিব ইয়াৰ ওপৰত। তো both lines AB and CD lie on the same plane and they never intersect. It's a condition দিয়া হৈছে, they never intersect. এইটো চাই নিও, এইটো they never intersect. ইয়াৰ মিনিংটো কি হয়, ইয়াতে দুটা বস্তু দিয়া আছে। প্ৰথমটো কৈছে যে they lie on the same plane. এতিয়া same planeৰ মিনিংটো বুজিবলৈ কাৰণে সবতকৈ ইজিয়েষ্ট টেকনিক হৈছে, so let's say আমাৰ তাত এটা টেবুল আছে, ঠিক আছে। আমি জানো টেবুলৰ যোনটো ওপৰৰ পাৰ্টটো হয় এইটো সদায় ফ্লেট হয়। এই ফ্লেট পাৰ্টটোকে আমি কি কওঁ, এটা প্লেন পাৰ্ট বুলি কওঁ। ফ্লেট বা প্লেন পাৰ্ট একেই কথা হয়। এতিয়া এই দুটা লাইনটো আমি এনেকৈ ড্ৰ কৰিছোঁ such that সিহঁতে এই ফ্লেট প্লেনটো ওপৰতে বহি থাকে, সেইকাৰণে আমি কৈছোঁ যে এইটো এটা ফ্লেট প্লেন হ'ব। কাৰণ আমাৰ লাইনটোতো এনেকুৱা হ'ব পাৰিলে, এটা বোলে তলত বহি আছে এনেকুৱাকৈ আৰু আনটো লাইন এনেকুৱাকৈ খাৰা হৈ আছে। তো তেতিয়া এইটো খাৰা হৈ থাকিলে কি হৈ যাব, এতিয়া আমি ক'ব নোৱাৰোঁ যে এইটো লাইন আৰু এইটো লাইন দুটা ছেইম প্লেনত আছে, সিহঁতে দুটা ডিফাৰেণ্ট প্লেনত আছে। তো এইটো এটা ফাৰ্ষ্ট ক্ৰাইটেৰিয়ান হ'ব যে দুটা ছেইম প্লেনত থাকিব লাগিব। নেক্সট, দে নেভাৰ ইণ্টাৰছেক্টৰ মিনিংটো এইটো হৈ গ'ল, এই লাইনটো যদি আমি এৰো দিয়াৰ মিনিংটো এইটো হয়, এইটোতে আমি গৈ থাকিব পাৰোঁ, এইটো কেতিয়া শেষ নহ'ব। ঠিক তেনেকৈ আমাৰ লাইন CDটো গৈ থাকিব, বহুত ডাইৰেকশ্যন গৈ থাকিব। আমি যিমানেই দূৰ যাওঁ এনেকৈ কোনো পইণ্টে নাহিব ক'ত য'ত আমি দেখা পাম যে এই দুটা লাইন ইটো সিটোৰ লগত কাটাকাটি কৰি ইণ্টাৰছেক্ট কৰি, সেইটো কেতিয়াও নহয়। তো এই দুটা কণ্ডিশ্যনেৰে আমি আৰম্ভ কৰিছোঁ। They never intersect. So they're on the same plane, but they never intersect each other. They never intersect. If those two things are true, then and they're not the same line, they never intersect, and they can be on the same plane, then we say that these lines are parallel. We say that they are parallel. They're তো ইয়াতে আমি ক'ব পাৰিম যেতিয়া both lines AB and CD lie on the same plane and they never intersect, comma, তেতিয়া আমি ক'ব পাৰোঁ then the two lines এই দুটা লাইন্সৰ আমি ক'ম parallel বুলি কয়, the lines are parallel. তো parallel linesৰ definition আমি আজি ইয়াতে পালোঁ যে দুটা লাইন যদি লওঁ, সেই দুটা লাইন প্ৰথমতেতো ছেইম প্লেনত থাকিব লাগিব, মানে ছেইম ফ্লেট এটা এনেকুৱা স্পেচত থাকিব লাগিব। তাৰপিছত আৰু সিহঁত দুটাই ইটো সিটোৰ লগত ইণ্টাৰছেক্ট কৰিব নোৱাৰিব। যদি এই দুটা ক্ৰাইটেৰিয়া ফুলফিল হৈ আছে, দুটাই কণ্ডিশ্যন যদি ফুলফিল হৈছে, তেনেহ'লে আমি ক'ম that the two lines are parallel. moving in the same general direction, in fact the exact same general direction. If we were looking at it from an algebraic point of view, we would say that they have the same slope, but they have different y-intercepts. They involve different points. If we drew our coordinate axis here, they would intersect that at a different point, but they would have the same exact slope. And what I want to do is think about how angles relate to parallel lines. So right over here we have these two parallel lines. We can say that AB
line. এতিয়া নেক্সট আমি এটা কুৱেশ্যন সুধিব লাগিব যে what is the angle between the two lines? What is the angle between নামটো দি দিওঁ আমি the two lines হৈছে আমাৰ AB line and BC এই দুটা লাইনৰ মাজত কি এংগল আছে এই এংগলটো আমি এতিয়া ডিফাইন কৰিব লাগিব AB is parallel to line CD. Sometimes you'll see it specified on geometric drawings like this. They'll put a little arrow here to show that these two lines are parallel. And if you've already used the single arrow, they might put a double arrow to show that this line is parallel to that line right over there. Now, with that out of the way, what I want to do is draw a line that intersects both of these parallel lines. So here's a line that intersects both of them. Let me draw a little bit neater than that. So let me draw that line right over there. And I'll just call that line, well, actually, I'll do some points over here. Well, I'll just call that line L. And this line that intersects both of these parallel lines, we call that a transversal. This is a transversal line. It is transversing both of these parallel lines. This is a transversal. And what I want to think about এতিয়া এংগল ডিফাইন কৰিবৰ কাৰণে আমি আৰু এটা থাৰ্ড টাইপ অফ লাইন ইয়াতে ল'ব লাগিব যে ইয়াতে আমি এটা থাৰ্ড টাইপ অফ লাইন এটা লৈ লওঁ এইটো হৈছে আমাৰ লাইন লেটছ কল ইট লাইন এল এইটো হৈছে আমাৰ লাইন এল এতিয়া এই লাইনটোক এটা স্পেচিয়েল নাম দিয়া হৈছে এইটো কোৱা হয় এটা ট্ৰেন্সভাৰ্চেল লাইন ট্ৰেন্সভাৰ্চেল লাইন এই লাইনটো কি কৰিছে আমাৰ AB আৰু CD এই দুটা লাইনকে ইন্টাৰসেক্ট কৰিছে দুটা পইণ্টত ইন্টাৰসেক্ট কৰিছে এই দুটা হৈছে পইণ্ট অফ ইন্টাৰসেকশন তো এটোকে কোৱা হয় এটা ট্ৰান্সভাৰ্সেল লাইন is the angles that are formed and how they relate to each other, the angles that are formed at the intersection between this transversal line and the two parallel lines. So we could first of all start off with this angle right over here, that angle right over there, and we could call that angle, well, if we made some labels here, that would be D, this point, and then something else, but I'll just call it this angle right over here. We know that that's going to be equal to its vertical angles. So that this angle is vertical with that one, so it's going to be equal to that angle right over there. We also know that this angle right over here is going to be equal to the angle that its vertical angle, or the angle that is opposite the intersection. So it's going to be equal to that. And sometimes you'll see it specified like this. We'll see a double angle mark like that, or sometimes you'll see someone write this to show that these two are equal and these two are equal right over here. তো এতিয়া এই ট্ৰান্সভাৰ্সেল লাইন এলটোৱে এতিয়া লেটছ সে আমি সিডি কাটিছে এটা পাৰ্টিকুলাৰ পইণ্ট এতিয়া কাটা লগে লগে ইয়াতো আমি এটা বস্তু দেখাই পাইছোঁ ইয়াতে এংগল বনাই আছে ইয়াতে এইটো এটা এংগল হৈছে এই এংগলটো যে বনাইছে আমি ক'ব পাৰোঁ এই এংগলৰ মেজাৰটো তাৰমানে এই পিংক লাইন আৰু এই ব্লেক লাইন যোনটো ডিৰে পাছ হৈছে ইহঁতৰ মাজৰ এংগলটো এক্সাক্টলি ইকুৱেল হ'ব এই এংগলটোৰ লগত কিয় বিকজ ইহঁত হৈছে ভাৰ্টিকেলি অপজিট এংগল ঠিক আছে ভাৰ্টিকেলি অপজিট এংগল সদায় ইকুৱেল হয় ঠিক তেনেকৈ আমি যদি এতিয়া এই এংগলটো চাওঁ ঠিক আছে মই দুটা আৰ্ক লৈছোঁ এই এংগলটো যদি চাওঁ সিমিলাৰলি ইয়াৰ ভাৰ্টিকেলি অপজিট এংগলটো এইটো হৈ যাব আৰু এই দুটাই ছেম টু ছেম হৈ যাব সেইকাৰণে মই ছেম টু ছেম কালাৰ ইউজ কৰিছোঁ যাতে কনফিউজন হয় তো য়েল্ল' মানে এই দুটাই ইকুৱেল হয় গ্ৰীণ মানে সিহঁত দুটাই ইকুৱেল হয় Now, the other thing we know is we can do the exact same exercise up here, that these two are going to be equal to each other, and these two are going to be equal to each other. They're all vertical angles. What's interesting here is thinking about the relationship between this angle right over here, the relationship between that angle right over there, and this angle right up over here. এতিয়া সেম বস্তুটো আমি ইয়াতো কৰিব পাৰোঁ তো ইয়াতো আমি ক'ব পাৰিম যে এইটো আৰু এই এংগলটো ভাৰ্টিকেলি অপজিট এংগল ইহঁত দুটা ইকুৱেল হৈ গ'ল এণ্ড দেন আমাৰ এইটো এংগল আছে এই এংগলটো আৰু এই এংগলটো ইকুৱেল হৈ গ'ল এতিয়া আমি এটা কাম কৰোঁ আমি এংগলকেইটাক নাম দি দিওঁ এইটোক দি দিওঁ 1 2 3 4 এফালে দি দিওঁ 5 6 7 8 এতিয়া আমি এটা বস্তু চাম এতিয়া আমি ইয়াতে এংগলটো আৰু এংগল 5টো চাম And if you just look at it, it is actually obvious what that relationship is, that they are going to be the same exact angle. That if you put a protractor here and measured it, you would get the exact same measure up here. And if I drew parallel lines, maybe I'll draw it straight left and right, and it might be a little bit more obvious. That if I draw it, so if I assume that these two lines are parallel, and I have a transversal here,
What I'm saying is that this angle is going to be the exact same measure as that angle there. And to visualize that, just imagine tilting this line. And as you take different, so it looks like it's the case over there. If you take the line like this, and you look at it over here, it's clear that this is equal to this. And there's actually no proof for this. This is one of those things that are that a mathematician would say is intuitively obvious, that if you look at it, as you tilt this line, you would say that that these angles are the same. Or think about putting a protractor here to actually measure these angles. So এতিয়া যদি আমি ফিগাৰটোত চাওঁ, ফিগাৰটোত চালে আমাৰ ক্লিয়াৰ হৈ যাব যে এংগল 2 আৰু এংগল 5 এইটো ইকুৱেল হ'ব, এইটো দেখাতে ইকুৱেল হয়। তো আমি ইয়াতে লিখিব পাৰিম যে এংগল 2 equals to angle 5. ইয়াতে কোনো proof নাই। এই বস্তুটো actually আমি চাই পেলাই কৈছোঁ যে 2 equals to 5। আৰু যদি এইটো বিশ্বাস নহয়, যে বোলে চাই পেলাই কিছুমান বস্তু কেতিয়াবা চালেও নহ'ব, মেবি এটা অলপ কম হ'ব পাৰে আনটোতকৈ। তো সেইকাৰণে আমি কি কৰিব পাৰোঁ, ইয়াতে এটা কম্পাছ মানে প্ৰটেক্টৰ লৈ পেলাই যদি চেক কৰোঁ, আমি এংগল 2টো মেজাৰ কৰি ল'ম। যিমান ভেলু আহিব এক্সেক্টলি ছেইম টু ছেইম ভেলুটো 5ৰ এংগলৰ কেছতো আহিব। তেতিয়া আমি ক'ব পাৰিম যে A angle measure আৰু 5ৰ angle measure আৰু 2ৰ angle measure exactly same to same হ'ব। তো এইটো তেতিয়াহে হ'ব, এইটো কেছ তেতিয়াহে হ'ব যদি দুটা লাইন পেৰেলেল হয়। এইটো কিন্তু মনত ৰাখিব লাগিব, এইটো পেৰেলেলৰ কেছতহে হয় দেই, বেলেগৰ কেছত নহয়। আৰু যিহেতু আমি পেৰেলেল লাইনছৰ কথাই পাতি আছোঁ, তো এইটো ট্ৰু হ'ব, angle 2 equals to angle 5 হ'ব। If you put a protractor here, you'd have one side of the angle at the 0 degree and the other side would specify that point. And if you put the protractor over here, the exact same thing would happen. One side would be on this parallel line, and the other side would point at the exact same point. So given that, we know that not only is this side equivalent to this side, it is also equivalent to this side over here. And that tells us that that's also equivalent to that side over there. So all of these things in green are equivalent, and by the same exact argument, this তো এতিয়া আমি কি ক'লোঁ, এতিয়া আমি ক'লোঁ 2 আৰু ইকুৱেলছ টু 5 হয়। এতিয়া 5 কাৰ ইকুৱেল হয়, ভাৰ্টিকেলি অপজিট এংগল এইটোৰ ইকুৱেল হয়। তাৰমানে এইটো ক'ব পাৰে 5 ইজ অলছ' ইকুৱেলছ টু 8। আকৌ এইফালে কি আছিলে, অলৰেডি আমি কৈ থৈছোঁ 2 ইকুৱেলছ টু 4 হয়। তো তাৰমানে এংগল 4 ইকুৱেলছ টু 2 হয়। তো আমি এতিয়া কি ক'লোঁ, এই দুটা এংগলৰ মেজাৰ আৰু এই দুটা এংগলৰ মেজাৰ এক্সেক্টলি ছেইম টু ছেইম হয়। ঠিক তেনেকৈ আমি এইটো ক'ব পাৰিম। নেক্সট আমি ক'ব পাৰিম যে এংগল 1। তো এংগল 1 যদি লওঁ, এংগল 1 কাৰ ইকুৱেল হৈ যাব, এংগল 7ৰ ইকুৱেল হৈ যাব। এংগল 7ৰ ইকুৱেল হৈ যাব। বাট এইফালে এংগল 7 কাৰ ইকুৱেল হয়, এংগল 6ৰ ইকুৱেল হয়। আৰু তলৰ এংগলটো যদি চাওঁ 1 কাৰ ইকুৱেল হয়, 3 ইকুৱেল হয়। তো এইকেইটা কেছ আমাৰ হৈ আছে। Side right over here is going, or this angle is going to have the same measure as this angle, and that's going to be the same as this angle because they are opposite. Now, or they're vertical angles. Now, the important thing to realize is just what we've deduced here. The vertical angles are equal, and the corresponding angles at the same points of intersection are also equal. And so that's a new word that I'm introducing right over here. This angle and this angle are corresponding. They represent kind of the top right corner in this example of where we intersected. Here they represent the top or the top right corner of the intersection. This would be the top left corner. They're always going to be equal, corresponding angles. And once again, it comes really just, I guess for lack of a better word, it is a bit obvious. এতিয়া ইয়াতে কি কৈ আছে, আমি এবাৰ ভালকৈ মানে ডায়েগ্ৰাম আৰু এটা নতুন ডায়েগ্ৰামেৰে আমি বুজি লওঁ, ইজি হ'ব। তো তাতে আমাৰ লাইনটো অলপ শ্লেণ্টেড আছিলে, এবাৰ দুটা নতুন লাইনছ ড্ৰ কৰি লওঁ। তো আমি কৈ থৈছিলোঁ যে আমাৰ এই এংগলটো আৰু এই এংগলটো ইকুৱেল হয়। তো যেতিয়া এই কেছটো হৈছে, এই এংগল আৰু এই এংগলটো ইকুৱেল হয়, তো ইহঁতে কি হয়, কৰেছপণ্ডেঞ্চ আছে। তো সেইকাৰণে আমি ক'ব পাৰিম, যদি আমি নাম দি দিওঁ এইটোক এংগল 1 আৰু এইটোক এংগল কৈ দিওঁ, এইটো এংগল 2, 3, 4, 5, 6, 7, 8। তো ইয়াতে আমি পেয়াৰ বনালোঁ। তো 1 আৰু 6, এংগল 1 আৰু এংগল 6 ইকুৱেল হৈ গ'ল। তাৰপিছত আমাৰ ইয়াতে এই 4টো যদি চাওঁ, এংগল 4 আৰু এংগল 5 আৰু এংগল 5 এই দুটা ইকুৱেল হৈ যাব। তো ইয়াতে আমি লিখিব লাগিব এংগল 4 ইকুৱেলছ টু এংগল 5। ঠিক আছে। ঠিক তেনেকৈ এতিয়া এইটো ছাইডে যদি আমি চাওঁ, এইটো ছাইডে আমাৰ এইটো আহি যাব ভাৰ্টিকেলি অপজিট এংগল হয়তো। তাৰপিছত ইয়াতে আহি যাব ইয়াতে ভাৰ্টিকেলি অপজিট এংগল। তো ইয়াতে আমি ক'ব পাৰোঁ যে এংগল 7 ইকুৱেলছ টু এংগল 2। এণ্ড দেন আমি ফাইনেলি ক'ব পাৰিম, তো যিহেতু এইটো 6 হয়, 6 আৰু 8 ইকুৱেল হয়, তো আমি ইয়াতে ছেইম কালাৰ ইউজ কৰিছোঁ। তো এংগল 3 ইকুৱেলছ টু এংগল 8। এতিয়া পেয়াৰকৈ চালে হ'ল। তো এতিয়া 1 আৰু 6 আমি ইকুৱেল কৰিছোঁ।
দেন আমি 4 আৰু 5 ইকুৱেল কৰিছোঁ, দেন 7 আৰু 2 ইকুৱেল কৰিছোঁ, 8 আৰু 3 ইকুৱেল কৰিছোঁ। তো এইকেইটাক কি কোৱা হয়? এইকেইটাক কোৱা হয় কৰেছপণ্ডিং angles. Now, on top of that, there are other words that people will see. We've essentially just proven that not only is this angle equivalent to this angle, but it's also equivalent to this angle right over here. And these two angles, maybe if I call this, let me label them so that we can make some headway here. So I'm going to use lowercase letters for the angles themselves. So let's call this lowercase a, lowercase b, lowercase c. So lowercase c for the angle, lowercase d, and then let me call this e, f, g, h. So we know from vertical angles that b is equal to c, but we also know that b is equal to f because they are corresponding angles. It's equal to f, and that f is equal to g. So vertical angles are equivalent, corresponding angles are equivalent, and so we also know obviously that b is equal to g. And so we say that alternate interior angles are equivalent. So you see that they're kind of on the interior of the intersection. They're between the two lines, but they're on all opposite sides of the transversal. Now you don't have to know that fancy word, alternate interior angles. You really just have to deduce this, what we just saw over here. Know that vertical angles are going to be equal and corresponding angles are going to be equal. And you see it with the other ones too. We know that A is going to be equal to D, which is going to be equal to H, which is going to be equal to E. তো ইয়াতে আমি ফাইনেলি কিটা এংগল হয় সেইকেইটাৰ নামটো দি দিওঁ। তো ইয়াতে আমাৰ কি ক'লোঁ 5 আৰু 7 ইকুৱেল হয়, তো আমি ক'ম যে এংগল 5 ইকুৱেলছ টু এংগল 7। নেক্সট 4 ইকুৱেলছ টু 2 বা 2 ইকুৱেলছ টু 4, কিয় এতিয়াই গম পাব। দেন 1 ইকুৱেলছ টু 3 হয়, এংগল 1 ইকুৱেলছ টু এংগল 3 হয়। আৰু ওপৰত যদি চাওঁ এংগল 6 ইকুৱেলছ টু এংগল 8, এংগল 6 ইকুৱেলছ টু এংগল 8। আৰু সেইটো আমি অলৰেডি কৈ আহিছিলোঁ ইমান দেৰিৰ পৰা যে ইহঁত হৈছে vertically opposite angles, ঠিক আছে। আৰু ইয়াতে কেইটামান ইণ্টাৰেষ্টিং বস্তু আৰু আমি নোট কৰিব পাৰোঁ। এইটো ফান হয়, বস্তুবোৰ যেতিয়া চাই গৈ থকা যায় বস্তুবোৰ নিজে নিজে অবভিয়াছ হৈ গৈ থাকিব, বস্তুবোৰ ওলাই গৈ থাকিব। তো আমি কৰেছপণ্ডিং এংগলছত কি কৈছোঁ যে এ এংগল 1 আৰু এ এংগল 6টো ইকুৱেল হয়, ঠিক আছে। এইটো আমি অলৰেডি ইয়াতে এষ্টাব্লিছ কৰি দিছোঁ, কৰেছপণ্ডিং এংগল হয়। আকৌ ভাৰ্টিকেলি অপজিট এংগলৰ কেছত আমি কৈছোঁ যে 6 ইকুৱেলছ টু 8 হয়, তো আমি এনেকৈ কৰোঁ কম্বাইন কৰি দিওঁ। তো আমি ক'ম যে উই ন' এংগল 1 ইকুৱেলছ টু এংগল 6, কিয় কৰেছপণ্ডিং এংগলছ হয়, এণ্ড এংগল 6 ইকুৱেলছ টু এংগল 8, কিয় ভাৰ্টিকেলি অপজিট এংগল, ইয়াতে কৈ দিছোঁ। এতিয়া যদি দুইটাকে কম্বাইন কৰি দিওঁ, দুইটাতে কমন কি আছে, এংগল 6 আছে, 1 6ৰ ইকুৱেল হয়, আকৌ 6 আকৌ 8ৰ ইকুৱেল হয়। তো এইটোৰ পৰাতো আমি এইটোৱে ক'ব পাৰিম যে 1 ইকুৱেলছ টু এংগল 8। তো তাৰমানে ইয়াতে আমি কি ক'লোঁ যে এই এংগল 1 আৰু এই এংগল 8, এই এংগল আৰু এই এংগল ইকুৱেল হয়। তো ইয়াতে এটা নতুন ধৰণৰ এংগল পাই গ'লোঁ, যোনটোক আমি কওঁ অল্টাৰনেট এংগল বুলি কয়। এইটো হৈ গ'ল আমাৰ অল্টাৰনেট এংগলছ। তো এটা নতুন টাইপ অফ এংগলছ পাই গ'লোঁ। এতিয়া ইয়াতে এই গোটেই যোনটো আমি কৰিলোঁ, এক্সাৰচাইজটো কৰিলোঁ, ইয়াৰ মিনিংটো এইটো হৈ গ'ল। তো এই এংগল আৰু এই 1 আৰু 6 ইকুৱেল হয়, ঠিক আছে। 4 আৰু 5 ইকুৱেল, 3 আৰু 8 ইকুৱেল, 2 আৰু 7। ইনফেক্ট আমি ক'ব পাৰোঁ যে এই লাইনটো, এই ব্লেক লাইনটো যদি আমি লওঁ, যোনটো আমাৰ একচুৱেলি অৰিজিনেলি চি ডি আছিলে, সেইটো চি ডি আৰু ওপৰটো এ বি আছিলে। তো আমিতো কৈছিলোঁ যে এ বি পেৰেলেল টু চি ডি, এইটো আমি অলৰেডি কৈয়ে থৈছোঁ ষ্টাৰ্টিঙতে। এতিয়া এই এংগলটো যিহেতু ইকুৱেল হয়, ইনফেক্ট আমি এনেকুৱাতো ক'ব পাৰিলোঁহেঁতেন যে এই চি ডি লাইনটো যদি আমি উঠাই পেলাই এ বিৰ ওপৰতে বহাই দিলোঁহেঁতেন, তেতিয়া 1 আৰু 6ৰ ওপৰত বহি গ'ল, তাৰমানে ইকুৱেল আছে, তাৰমানে ইহঁত দুটা মেটচ হৈ যাব। 4 আৰু 5 মেটচ হৈ যাব, 3 আৰু 8, 2 আৰু 7 চব মেটচ হৈ যাব। তো ইনফেক্ট আমি কি ক'ব পাৰোঁ যে আমাৰ মেইন কুৱেশ্যনটো কি আছিলে, আমাৰ মেইন কুৱেশ্যনটো আছিলে what is the angle between AB and BC? ABN একচুৱেলি এইটো ভুলকৈ লিখিছোঁ, এইটো BC নহয়, এইটো CD হ'ব লাগে। তাৰমানে এই লাইনটো আৰু এই ছেকেণ্ড লাইনটো, এই দুটাৰ মাজত এংগলটো কি হৈছে। তো আমিতো ক'লোঁ এই লাইনটো ইয়াৰ ওপৰতে বহি আছে, এটা লাইন যদি এটা লাইনৰ ওপৰতে বহি আছে, তেনেহ'লে দুইটাৰ মাজত এংগল কি হ'ব, ইহঁতৰ মাজৰ এংগলটো হ'ব ইকুৱেলছ টু 0 ডিগ্ৰী। তো ইয়াৰ পৰা আমি এটা বস্তু গম পাওঁ যে দুটা লাইন যদি পেৰেলেল হয়, if two lines are parallel, then the angle between them
then the angle between them is 0. এইটো এটা ইম্পৰ্টেণ্ট ৰিজাল্ট হয় যদি দুটা লাইন পেৰেলেল হয় তেনেহ'লে তাহাঁতৰ মাজৰ এংগলটো সদায় 0 হ'ব তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ